গোৱালপাৰাত ধাৰাবাহিকভাৱে বনৰীয়া হাতীয়ে চলাই গৈছে ধ্বংসকাৰ্য, নিদ্ৰাত মগ্ন হৈ আছে গোৱালপাৰা জিলা বন বিভাগ, নিৰাপত্তা নোহোৱা হৈছে গঞা ৰাইজৰ। গোৱালপাৰা জিলাত বনৰীয়া হাতীৰ নিসংগতাই লৈছে চৰম ৰূপ। ধাৰাবাহিকভাৱে বনৰীয়া হাতীয়ে এনেদৰে এতিয়া জিলাখনৰ ভিন্ন প্ৰান্তত চলাই গৈছে ধ্বংস কাৰ্য। বনৰীয়া হাতীৰ নৃশংসতাৰ কবলত পৰি ইতিমধ্যে একাংশ লোকে হ'বলগীয়া হৈছে নিৰাশ্ৰয়, গৃহহাৰা হ'বলগীয়া হৈছে দাল দৰিদ্ৰ লোক, আনকি একাংশ লোকে অকালতে মৃত্যুকো সাৱটি ল'বলগীয়া হৈছে বনৰীয়া হাতীৰ নৃশংসতাৰ বাবে। এনেদৰেই বনৰীয়া হাতীয়ে জিলাখনৰ ৰংজুলি, দুধনৈ, ধূপধৰা, কথাকুঠি, ধনুভাঙা আদি বিভিন্ন অঞ্চলত গাঁওসমূহত প্ৰৱেশ কৰি চলাই গৈছে এফালৰ পৰা ধ্বংস কাৰ্য। এনেদৰে একাংশ পৰিয়ালৰ বাসগৃহ ভাঙি লণ্ডভণ্ড কৰি এক প্ৰকাৰে গৃহহাৰা কৰাৰ সমান্তৰালকৈ বনৰীয়া হাতীৰ যাকে বিনষ্ট কৰি গৈছে এফালৰ পৰা এনেধৰণে কলৰ বাগানসমূহ, আৰু যাৰ পৰিপ্ৰেক্ষিতত মূৰে কপালে হাত দিবলগীয়া হৈছে কৃষকসকল। আৰু ইমানৰ পিছতো কিন্তু বনৰীয়া হাতীৰ এনেধৰণৰ নৃশংসতাৰ পৰা ৰাইজক নিৰাপত্তা দিয়াৰ ক্ষেত্ৰত বিশেষ কোনো ধৰণৰ পদক্ষেপ লোৱা পৰিলক্ষিত হোৱা নাই গোৱালপাৰা জিলা বন বিভাগক, আৰু যাৰ পৰিপ্ৰেক্ষিতত এতিয়া এক আতংকময় পৰিৱেশৰ মাজত জীৱন অতিবাহিত কৰিবলগীয়া হৈছে গোৱা।